নমস্কার সকলকে পুঙ্খানুপুঙ্খ জ্ঞান চ্যানেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো। মাজতে আমাৰ নৰ্থ ইষ্টৰ এটা নিউজ নেশ্যনেল মিডিয়াবিলাকত জেগা পাইছিলে। সেইটো হৈ গ'ল যে অৰুণাচলৰ চিফ মিনিষ্টাৰ, ডেপুটি চিফ মিনিষ্টাৰে এটা লাইন কৈছিলে যে যিটো খামটি ব্ৰিটিছ বিদ্ৰোহ 1839 সেইটো ইণ্ডিয়াৰ ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেন্স হোৱা উচিত। তো এতিয়া সেইটো যিহেতু এটা অলপ কাৰেণ্ট এফেয়াৰ্ছৰ ফালৰ পৰা ইম্পৰ্টেণ্ট হ'ব পাৰে, গতিকে আমি খামটিসকলৰ বিষয়ে অকণমান চাবলৈ ওলাইছো। আৰু বিশেষকৈ এই খামটিসকলনো কোনখিনি জেগাত বসবাস কৰিছিলে আৰু এই খামটি ব্ৰিটিছ বিদ্ৰোহটো কেনেকৈ হ'বলৈ পাইছিলে, সেই বিষয়ে আমি এই ভিডিঅ'টোৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। তো এইটো আছিলে এই গ্ৰুপ অফ টাই খামটি ৱাৰিয়াৰ ইন দিয়াৰ ট্ৰেডিশ্যনেল ড্ৰেছেছ। এইখিনি প্ৰায় ইয়াণ্ডাবু ট্ৰিটিৰ ঠিক পাছৰ পৰা তেওঁলোকৰ এটা ডাঙৰ আৰ্মি গঠন হৈছিলে টাই খামটি লোকসকলৰ দ্বাৰা, আৰু তেওঁলোকে ব্ৰিটিছসকলক সহায় কৰিছিলে আচলতে প্ৰথম আৰম্ভণিত, কিন্তু পিছত তেওঁলোকে বিদ্ৰোহী হৈ উঠিছিলে। কিন্তু কিয় বিদ্ৰোহী হৈ আছিলে সেইটো জানিবৰ কাৰণে মই অকণমান আমি আছাম হিষ্ট্ৰী অকণ জানিব লাগিব। আমি সকলোৱে জানো যে আছাম হিষ্ট্ৰী বুলি ক'লে প্ৰথমতে আহে প্ৰি হিষ্ট্ৰী, য'ত আহে দানৱ বংশ আৰু অসুৰ বংশ। তাৰ আগতে আছিলে কিন্তু অষ্ট্ৰ এছিয়াটিকসকল বা খাচী জয়ন্তীয়াসকল। তাৰপিছতে আহে এনচিয়েণ্ট আছাম হিষ্ট্ৰী, যিটো পৰ্চনত আহে বৰ্মন বংশ, শালস্তম্ভ বংশ, পাল বংশ আৰু কামৰূপী ৰুলাৰসকল। তাৰপিছতে আহে বক্তিয়াৰ খিলজীৰ আক্ৰমণৰ পৰা একদম ইয়াণ্ডাবু ট্ৰিটিলৈকে, মানে 1206ৰ পৰা 1826লৈকে মেডিভেল আছাম। আৰু 1826ৰ পৰা বৰ্তমানলৈকে সেইখিনি হ'ল মডাৰ্ণ আছাম। সেইখিনি সময়ত আকৌ দুটা ভাগত ভগাব পাৰি, কলনিয়েল আছাম আৰু পষ্ট কলনিয়েল আছাম। মানে ব্ৰিটিছৰ শাসনখিনি কলনিয়েল আছাম আৰু ব্ৰিটিছ যোৱাৰ পাছৰ পৰা পষ্ট কলনিয়েল আছাম। এতিয়া আমি যদি টাইম লাইনটো চাওঁ, প্ৰি হিষ্ট্ৰী হৈ গ'ল 4500 BC-ৰ পৰা 500 BC, এনচিয়েণ্ট আছাম 350 AD-ৰ পৰা 1206 AD, মেডিভেল আছাম 1206 AD-ৰ পৰা 1826 AD, কলনিয়েল আছাম 1826ৰ পৰা 1947 AD, আৰু পষ্ট কলনিয়েল মানে আফটাৰ 1947। তো এইখিনি পৰ্চনকে বেছ কৰি পেলাই আমাৰ কামৰূপা কিংডমটো আছিলে প্ৰথমতে, পিছত লাহে লাহে ইয়াৰ লগত যুক্ত হৈ গ'ল আহোম কিংডম, কোচ কিংডম, কছাৰী কিংডম, জয়ন্তীয়া কিংডম, চুতীয়া কিংডম, সেনেকে। ঠিক আছে, তো এতিয়া আমি গোটেইখিনি অকণমান স্কিপ কৰিম, ইমান ডিটেইলছত নাযাওঁ। আমি মুঠতে থুলমূলকৈ জানিব লাগে আমাৰ এই ভূখণ্ড দানৱ বংশ, অসুৰ বংশ, বৰ্মন বংশ, শালস্তম্ভ বংশ, পাল বংশ, কমতা কিংডম, কোচ কিংডম, কছাৰী কিংডম, চুতীয়া কিংডম, আহোম কিংডম, জয়ন্তীয়া কিংডম, বাৰভূঞাসকল, খেন ডাইনেষ্টি, নিতাৰী বংশ, মটক, চিংফো, খামটি, এইসকল লোকে বেলেগ বেলেগ জেগাত বেলেগ বেলেগ ধৰণেৰে শাসন কৰিছিল। কিন্তু আমাৰ যি কিছুমান ঘৰুৱা বেমেজালিৰ কাৰণে বা বাহিৰা শত্ৰুৰ আক্ৰমণৰ কাৰণে আমি ব্ৰিটিছৰ সহায় ল'ব লগা হৈছিলে, যাৰ কাৰণে হ'ব পাইছিলে তৃতীয় ইয়াণ্ডাবু। সেইটো হৈছিলে 24th February 1826। এই তৃতীয় ইয়াণ্ডাবু হৈছিলে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু কিং অৱ আভা। কিং অৱ আভা মানে বুৰ্মিজ আৰ্মি। ঠিক আছে, এইখিনি মানৰ আক্ৰমণ বুলি কয়, যাক মান আৰ্মি বুলি কয়, বুৰ্মিজ আৰ্মি বুলি কয় বা আভা আৰ্মি বুলি কোৱা হয়। এতিয়া সেই বস্তুখিনি হ'বলৈ পাইছিলে আমাৰ মূলতে আছিলে কাৰণটো মোৱামৰীয়া বিদ্ৰোহ। মোৱামৰীয়া বিদ্ৰোহ তিনিলানি হোৱা বুলি কয় সাধাৰণতে, কিন্তু বহুত দীঘলীয়া এটা সময়ৰ কাৰণে হৈছিলে 1769ৰ পৰা 1805লৈকে। তাৰে প্ৰথম লানি বিদ্ৰোহ হৈছিলে ডিউৰিং লক্ষ্মী সিংহ 1769, ছেকেণ্ড লানি বিদ্ৰোহ হৈছিলে 1782 ডিউৰিং গৰীনাথ সিংহ, আকৌ গৰীনাথ সিংহৰ সময়তে আকৌ থাৰ্ড লানি বিদ্ৰোহ 1786। এই তিনিলানি ঘৰুৱা বিদ্ৰোহে আমাৰ ভিতৰৰ অন্তঃগাঁথনি বহুত দুৰ্বল কৰি পেলাইছিলে, আৰু যাৰ পাছতে আমাৰ হ'বলৈ সুবিধা পাইছিলে বুৰ্মিজ ইনভেজন। বুৰ্মিজ ইনভেজন হৈছিলে 1817ৰ পৰা 1824লৈকে। 1824টো কিয় দিছো, কাৰণ এইখিনি সময়তে এংলো বুৰ্মিজ ৱাৰটো ষ্টাৰ্ট হৈছিলে 1824ৰ পৰা। এয়াওতো তিনি লাইন যুদ্ধ হৈছিলে বা আক্ৰমণ হৈছিলে, 1817 ফাৰ্ষ্ট বুৰ্মিজ ইনভেজন, 1819 ছেকেণ্ড বুৰ্মিজ ইনভেজন, 1821 থাৰ্ড বুৰ্মিজ ইনভেজন। ঠিক দুবছৰৰ পিছে পিছে সেই বুৰ্মিজ ইনভেজন কেইটা হৈছিলে, আৰু যিটো আমাৰ অসম বুৰঞ্জীত এটা ডাঙৰ কলা অধ্যায় আৰু আমাৰ মানে ক'ব গ'লে আমাৰ পপুলেশ্যনে নোহোৱা হৈ গৈছিলে এই দুইলানি বিদ্ৰোহৰ পাছত। আৰু তাৰপিছতে ষ্টাৰ্ট হৈছিলে কলনিয়েল ৰুল ইন আছাম। আমি ব্ৰিটিছৰ
তলতীয়াভাৱে থাকিবলৈ আৰম্ভ কৰিলো তেতিয়াৰ পৰা, মানে 1826ৰ পৰা 1947লৈকে। এই সময়খিনিত লাহে লাহে গোটেই পৰ্চনটো কিন্তু একেবাৰতে কেপচাৰ কৰা নাছিলে ব্ৰিটিছসকলে, তেওঁলোকে ক্ৰমান্বয়ে কেপচাৰ কৰি কৰি গৈছিলে। তেওঁলোকৰ যদি কাৰুকাৰ্যবিলাক চোৱা যায় তাত গম পোৱা যায় তেওঁলোকে বুদ্ধি বহুত আছিলে তেওঁলোকৰ, তেওঁলোকে প্ৰত্যেকটো কাম বুদ্ধি সহকাৰে কৰিছিলে। এতিয়া যদি ভালকে আমি চাওঁ, যিবিলাক প্ৰিন্সলি জেগা য'ত মানে ৰজাই শাসন কৰে সেইবিলাক তেওঁলোকে অকমান লাষ্টৰ ফালে কেপচাৰ কৰিছে, য'ত ৰজাৰ শাসন নাই সেইবিলাক প্ৰথমতে কেপচাৰ কৰিছে। 1822ত প্ৰথমতে গোৱালপাৰা আৰু গাৰো হিলছ কেপচাৰ কৰিলে, 1824ত কোচ হাজো কেপচাৰ কৰিলে, 1826ত য়াণ্ডাবু ট্ৰিটি হৈ গ'ল, 1832ত কছাৰী কিংডম যাৰ শেষৰজন ৰজা আছিল গোবিন্দ চন্দ্ৰ, 1835 জয়ন্তীয়া কিংডম কেপচাৰ কৰিলে, 1838 আহোম কিংডম যাৰ লাষ্টৰজন ডিপেণ্ডেণ্ট ৰুলাৰ আছিলে পুৰন্দৰ সিংহ, 1842 মটক কিংডম যাৰ শেষৰজন ৰজা আছিলে বা বৰসেনাপতি আছিল মতিবৰ বৰসেনাপতি, তাৰপিছতে আছিলে খামতি এৰিয়া 1843 যিটো আমি চাবলৈ এতিয়া ওলাইছোঁ খামতিসকলৰ বিষয়ে, 1847 সিংফ এৰিয়া। ঠিক আছে, যিহেতু তেওঁলোকে সৰু সৰু এৰিয়া কিছুমানত আছিলে গতিকে এইটো আমি কিংডম বুলি ক'ব নোৱাৰোঁ, যিটো খামতি এৰিয়া বুলি ক'ব লাগিব আমি, এইটো সিংফ এৰিয়া বুলি ক'ব লাগিব। কিন্তু মটকসকলৰ কিন্তু ৰজা আছিলে সেইকাৰণে মটক কিংডম বুলি ক'ব লাগিব। ঠিক আছে, তো আমি এতিয়া অকণমান চাবলৈ ষ্টাৰ্ট কৰিম যে খামতিসকলৰ মূল শিপাটো ক'ত আছে। খামতিসকল হ'ল এই এটা বিখ্যাত টাই গ্ৰুপৰ লোক, টাই গ্ৰুপৰ লোক। এই টাই গ্ৰুপৰ সাধাৰণতে আমি আসাম আৰু অৰুণাচল এৰিয়াটোত প্ৰায় ছটা টাই গ্ৰুপৰ লোক আছে। এটা হ'ল টাই আহোম, যিটো আমি সকলোৱে চিনি পাওঁ আহোম ডাইনাষ্টিৰ এই আহোম, টাই আহোম। এটা হৈ গ'ল টাই খামতি, যাৰ বিষয়ে আমি আলোচনা কৰিম আজি। এটা হৈ গ'ল টাই ফাকে, সেই নাম ফাকে ভিলেজ বুলি কয় যে নাহৰকটীয়া ফালে, সেই টাই ফাকে, টাই আইটন, টাই খামিয়াং, টাই তুৰুং। এই ছটা টাই গ্ৰুপৰ কথা আমি প্ৰায় আমাৰ ওচৰে পাজৰে আমি শুনিবলৈ পোৱা যায়। তো এই খামতিসকল আমাৰ অসম ভূমিৰ ফালে আহিছিলে, অসম আৰু অৰুণাচল ভূমিৰ ফালে প্ৰায় আহিছিলে 1751 AD, আৰু তেওঁলোকক ব্ৰিটিছসকলে কেপচাৰ কৰিছিল তেওঁলোকৰ এৰিয়াটো 1843ত। এতিয়া এইখন ফটোখনত আমি অকণমান ডিফাৰেঞ্চখিনি দেখা পাম তেওঁলোকৰ ড্ৰেছৰ। এয়া হ'ল টাই খামতি, এয়া টাই তুৰুং, টাই খামিয়াং, টাই আইটন, টাই আহোম, টাই ফাকে। তেনেকে আৰু টাই বহুত গ্ৰুপ আছে, যেনেকে টাই লাই, তেনেকে আৰু টাই বহুত গ্ৰুপ আছে। হয়তো কিছুমান ম্যানমাৰত আছে, কিছুমান চাইনাত আছে, কিছুমান থাইলেণ্ডত আছে। ঠিক আছে, বহুত এটা ডাঙৰ গ্ৰুপ টাই গ্ৰুপটো। তেওঁলোকৰ টাই ভাষা আছে বেলেগ, তেওঁলোকৰ বিভিন্ন ধৰণৰ টাই গ্ৰুপ আছে বেলেগ। ঠিক আছে, তো এতিয়া আমি চাওঁ যে আমাৰ যিখিনি খামতি আছিলে, টাই খামতি আছিলে, তেওঁলোক হৈ গ'ল ফ্ৰম টাই ইথনিক গ্ৰুপ, অ'কে, নেটিভ টু ম্যানমাৰ, ইণ্ডিয়া এণ্ড চাইনা। প্ৰায় 3.5 লাখ পপুলেশ্যন আছে খামতিসকলৰ, তাৰে ভিতৰত প্ৰায় 2 লাখ লোক আছে ম্যানমাৰত, 1 লাখ লোক আছে ইণ্ডিয়াত, আৰু বাকী ৰিমেইনিং পৰ্চনটো চাইনাত আছে বুলি অনুমান কৰা যায়। এতিয়া আমাৰ যিহেতু আমি ইণ্ডিয়াৰ লোক, গতিকে আমি ইণ্ডিয়াৰ কোনখিনি জেগাত তেওঁলোক আছে সেইটো জানিব লাগিব। খামতিসকল ইণ্ডিয়াৰ অৰুণাচল প্ৰদেশ ৰাজ্যখনত আৰু অসম ৰাজ্যখনত আছে। ঠিক আছে, অৰুণাচল প্ৰদেশৰ ক'ত আছে, নামচাই আৰু চাংলাং ডিষ্ট্ৰিক্টত আছে, বিশেষকৈ নামচাইত আছে বুলি কোৱা যায়। আৰু অসমৰ ক'ত আছে, ধেমাজি, লখিমপুৰ, তিনিচুকীয়া আৰু অলপ কিছু পৰিমাণে শিৱসাগৰ ফালে থকা দেখা যায়। সেনেকৈ হয়তো শিৱসাগৰত থাকে, ডিব্ৰুগড়তো থাকিব, মানে মেইনলি যিটো আমাৰ গ্ৰেটাৰ লখিমপুৰ ডিষ্ট্ৰিক্ট আৰু শিৱসাগৰ ডিষ্ট্ৰিক্টৰ ওচৰে পাজৰে এই খামতি লোকসকল সিঁচৰিত হৈ আছে। তেওঁলোকে এটা লেংগুৱেজ কয়, সেইটো খামতি লেংগুৱেজ, আৰু সেই খামতি লেংগুৱেজৰ যিটো স্ক্ৰিপ্ট হয় সেইটো লিক টাই স্ক্ৰিপ্ট, লিক টাই স্ক্ৰিপ্ট এটা থাকে তেওঁলোকৰ। আৰু সেই স্ক্ৰিপ্টটো অৰিজিনেটেড ফ্ৰম দ্য চান স্ক্ৰিপ্ট অফ ম্যানমাৰ, এই চান স্ক্ৰিপ্টটো থাইলেণ্ডতো ব্যৱহাৰ কৰা হয়। ঠিক আছে, তো আমি গম পালোঁ তেওঁলোক টাই ইথনিক গ্ৰুপৰ হয়, তেওঁলোক ম্যানমাৰতো আছে, ইণ্ডিয়াতো আছে, চাইনাতো আছে, অৰুণাচল প্ৰদেশৰ নামচাই আৰু চাংলাং ডিষ্ট্ৰিক্টত আছে, অসমৰ ধেমাজি, লখিমপুৰ, তিনিচুকীয়া ডিষ্ট্ৰিক্টত আছে। তেওঁলোকে নিজা এটা লেংগুৱেজ ব্যৱহাৰ কৰে, খামতি লেংগুৱেজ, তেওঁলোকে এটা লিক টাই স্ক্ৰিপ্ট ব্যৱহাৰ কৰে। হয়, এতিয়া তেওঁলোকৰ যিটো খামতি ৱৰ্ড আছে, খামতি ৱৰ্ডটোৰ অৰ্থ হৈ গ'ল খাম মিনছ গ'ল্ড, টি মিনছ প্লেচ, মানে প্লেচ অফ গ'ল্ড,
মানে তেওঁলোক একদম সোণৰ দেশৰ পৰা অহা বুলি কোৱা হয়। আৰু তেওঁলোক যিহেতু অলপ বুদ্ধিষ্ট লোক হয়, এতিয়া আমি কেতিয়াবা দেখা পাওঁ বুদ্ধিষ্ট মনাষ্ট্ৰীবিলাকত সদায় গোল্ডেন কালাৰ ব্যৱহাৰ কৰা যায়, হয়নে? তো গোল্ডেন তাৰ পৰা লিংক কৰিব পৰা যায় সেই খামতিসকলে, সেইকাৰণে নিজক কোৱা নিজক কয় মানে প্লেচ দে আৰ ফ্ৰম প্লেচ অফ গোল্ড, সোণৰ জেগাৰ লোক তেওঁলোক খামতিসকল। নেক্সট ইম্পৰ্টেণ্ট কেইটামান আৰু পইণ্ট এড কৰিছোঁ, দে এণ্টাৰ দিছ আসাম ভেলী ডিউৰিং দ্য ৰেইন অফ ৰাজেশ্বৰ সিংহ। যেতিয়া ৰাজেশ্বৰ সিংহ, আহোম ৰজা স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই শাসন কৰি আছিলে, সেইখিনি সময়তে খামতিসকল অৰুণাচল বা অসমত প্ৰৱেশ কৰিছিলে। আৰু সেই সময়খিনি আছিলে 1751ৰ পৰা 1754 AD। হ'ব, কামিং ফ্ৰম ৱেষ্টাৰ্ণ চাইনা, তেওঁলোকে ঠিক চাইনাৰ ৱেষ্টাৰ্ণ পৰ্চনটোত আছিলে বুলি কয়। আৰু এনেকেও কয় তেওঁলোকৰ যি ভাতৃসমূহ, যি আহোমসকলক তেওঁলোকে বিচাৰি আহিছিলে বুলি কোৱা যায়। ঠিক আছে, দে আৰ কামিং ফ্ৰম ৱেষ্টাৰ্ণ চাইনা। আৰু তেওঁলোকে বিশেষকৈ দুটা পৰ্চনত আছিলে আহি পেলাই, এটা হ'ল টেঙাপানী বেচিন মানে অৰুণাচল প্ৰদেশৰ, আৰু এটা হ'ল শদিয়া পৰ্চনটো। এই দুটা জেগাত তেওঁলোকে, শদিয়াটো আকৌ নামচাইৰ অলপ ওচৰতে, হয়নে? তো টেঙাপানী বেচিন এৰিয়াটোত আৰু শদিয়া এৰিয়াটোৰ ওচৰে পাজৰে তেওঁলোক সিঁচৰিত হৈ আছিলে সেইখিনি সময়ত আহি পেলাই। কিন্তু যেতিয়া আমাৰ অসমত যেতিয়া মোৱামাৰীয়া বিদ্ৰোহ হৈ আছিলে, সেই মোৱামাৰীয়া বিদ্ৰোহৰ সময়ত ঠিক পাহাৰীয়া বহুতখিনি অংশৰ পৰা আহোমসকলক এটেক কৰিছিলে বেলেগ বেলেগ জেগাৰ পৰা। তো সেই এটেকসকলৰ ভিতৰত, এটেকবিলাকৰ ভিতৰত এই খামতিসকলৰ এটেকো আছিলে ইম্পৰ্টেণ্ট। আৰু তেওঁলোকে 1794ত আহোম কিংডমক এটেক কৰিছিলে। যিহেতু মোৱামাৰীয়া ৰিবেলিয়নে যিহেতু ভিতৰৰ আন্তঃগাঁথনিখিনি দুৰ্বল কৰিয়ে থৈছে, গতিকে এটেক কৰিবলৈ ইজি হৈছিলে, গতিকে 1794ত তেওঁলোকে এটেক কৰি দিছিলে আহোমক। আৰু তাতে যি চদিয়া, যিটো চদিয়া খোৱা গোহাঁই বুলি এটা পোষ্ট আছিলে, সেই চদিয়া খোৱা গোহাঁইক হত্যা কৰি পেলাই তেওঁলোকে চদিয়া পৰ্চনটো কেপচাৰ কৰি লৈছিলে। ঠিক আছে, আৰু তেওঁলোকে যিহেতু সেইখিনি জেগাত অলৰেডি আছেই আগৰ পৰা, আৰু যেতিয়া নতুন চদিয়া খোৱা গোহাঁইক তেওঁ মাৰিয়ে দিলে তেওঁলোকে, গতিকে তেওঁলোকৰ ভিতৰতে এজন নতুন হেড বনাই ল'লে আৰু হেডজনক নাম দিলে চদিয়া খোৱা গোহাঁই, মানে তেখেত মানে খামতিসকলৰ চদিয়া খোৱা গোহাঁই। ঠিক আছে, তো এইখিনি সময়তে 1799ত তেওঁলোকে নিজে খামতিসকল, মিৰিসকল, মিচিমিসকল, আবৰসকল, মানে আমাৰ যি চিনাকি মিৰি, খামতি আৰু অৰুণাচলৰ মিচিমি আৰু আবৰ, এই চাৰিওটা গোট মিলি পেলাই আহোমক এটেক কৰিছিলে 1799ত। কিন্তু এই এটেকটো ইমান সফল নহ'ল খামতিসকলৰ, আহোমসকলে তেওঁলোকক দমন কৰিলে। আৰু তাৰ পাছতে কি হ'ল, ডিউৰিং বুৰ্মিজ ইনভেজন এগেইন কেপচাৰ দ্য চদিয়া। আহোমসকলে তেওঁলোকক ইমানেই দমন কৰিছিলে যে শদিয়াৰ পৰাও হয়তো আঁতৰাই পঠাইছিলে, কিন্তু আকৌ বুৰ্মিজ ইনভেজনৰ সময়ত তেওঁলোকে আকৌ শদিয়াখন কেপচাৰ কৰি লৈছিলে। হ'ব, থুলমূলকৈ এইখিনি পইণ্ট। প্ৰথমতে চাইনাৰ পৰা আহিলে, টেঙাপানী আৰু শদিয়াত থাকিলে, তাৰপিছতে শদিয়াৰ ওচৰত থাকি পেলাই যিটো মোৱামাৰীয়া বিদ্ৰোহৰ দুৰ্বলতাৰ সুযোগ লৈ তেওঁলোকে শদিয়া খোৱা গোহাঁই হত্যা কৰি শদিয়াখন কেপচাৰ কৰিলে, তাৰপিছত নিজৰ হেড এজন বনালে শদিয়া খোৱা গোহাঁই। তাৰপিছত 1799ত তেওঁলোকে আহোমৰ এগেইনষ্টত বিদ্ৰোহ কৰিলে বা যুদ্ধ কৰিলে, বহুতকেইটা গোট লগ হৈ পেলাই, খামতি, মিৰি, মিচিমি, আৱৰ। তাৰপিছত আহোমে যে তেওঁলোকক দমন কৰিলে, তেওঁলোকক বেলেগ জেগালৈ পঠাই দিছিলে, কিন্তু আকৌ বুৰ্মিজ ইনভেজনৰ সুবিধা লৈ পেলাই তেওঁলোকে আকৌ শদিয়াখন কেপচাৰ কৰিলে। সেইকাৰণে বিদ্ৰোহ বা আন্দোলন বা যুদ্ধ, এইবিলাকে সদায় ভিতৰৰ আন্তঃগাঁথনি দুৰ্বল কৰে, আৰু সেই আন্তঃগাঁথনি দুৰ্বল হ'লে বাহিৰা শক্তিয়ে সদায় প্ৰভাৱ পায়, বাহিৰা শক্তিয়ে সদায় সুবিধা ল'বলৈ চেষ্টা কৰে। তো এই বস্তুটোৱে এইটোৱে বুজায়, যিহেতু মোৱামাৰীয়া বিদ্ৰোহ আৰু বুৰ্মিজ ইনভেজন এনেকুৱা দুটা ইভেণ্ট আছিলে যাৰ কাৰণে আহোমসকল দুৰ্বলেই নহয়, আহোমসকল বেলেগ নিজৰ ভাই ককাইসকলৰো মানে শত্ৰু হ'ব লগা হৈছিল, বা শত্ৰুসকল ভাইসকলৰ লগতো যুদ্ধ কৰিব লগা হৈছিল তেওঁলোকে, যিটোৱে তেওঁলোকক আৰু দুৰ্বল কৰিব সেইখিনি সময়ত। এতিয়া যিটো খামতি এৰিয়া আছিলে সেইখিনি সময়ত, তেওঁলোকে লাহে লাহে এক্সপান্ড কৰিছিলে নিজৰ এৰিয়াটো। দিহিং নদীৰ দক্ষিণৰ পৰা, চাউথ অফ দিহিং ৰিভাৰ টু হুকং ভেলী, হুকং ভেলী আছে ম্যানমাৰত, এই দিহিং নদীৰ চাউথৰ পৰা হুকং ভেলী
ম্যানমারলৈকে তেওঁলোকে বিস্তৃত অঞ্চলত তেওঁলোকে নিজক সিঁচৰিত হৈ পেলাই তেওঁলোকে আছিলে সেইখিনি সময়ত খামটি এৰিয়া বুলি। এতিয়া ব্ৰিটিছসকলে কি কৰিছিলে চোৱা, ব্ৰিটিছসকলে যেতিয়া 1826ত যেতিয়া ইয়াণ্ডাবু ট্ৰিটিৰ থ্ৰুদি এইখিনি জেগাত অসম জেগাত আহিছিলে, তেওঁলোকে সোমাইছিলে কিন্তু মেইনলি ব্ৰিটিছ বুৰ্মিজবিলাকৰ লগত যুদ্ধ কৰি পেলাই সোমাইছিলে, হয় নাই? কিন্তু বুৰ্মিজ আৰ্মি কিন্তু যথেষ্ট কিন্তু ষ্ট্ৰং আছিলে কিন্তু সেইখিনি সময়ত, আৰু সেই বস্তুটো উপলব্ধি কৰিছিলে ব্ৰিটিছসকলে। গতিকে ভৱিষ্যতে যাতে বুৰ্মিজসকলৰ ডাইৰেক্ট আক্ৰমণৰ বলি নহয় সেইকাৰণে খামটিসকলক বৰ্ডাৰ এৰিয়াত ৰখাই থৈ দিলে ব্ৰিটিছসকলে। মানে ব্ৰিটিছসকলে ডাইৰেক্ট খামটিসকলক কেপচাৰ নকৰা নাই, অকণমান দেৰিকৈ কৰিছে। কিহৰ কাৰণে? কাৰণ বুৰ্মিজসকলে যেতিয়া ভৱিষ্যতে এই ব্ৰিটিছসকলৰ ফালে চাব কেৰাকে, প্ৰথমতে চকুটো পৰিব খামটিসকলৰ ওপৰত। গতিকে ব্ৰিটিছৰ কাৰণে এইটো ছেফ গাৰ্ড হৈ গ'ল, বাফাৰ হৈ গ'ল। গতিকে ব্ৰিটিছসকলে তেওঁলোকক বৰ্ডাৰ এৰিয়াত ৰাখি থৈ দিলে, কেপচাৰ নকৰিলে তেনেকৈ। কিছুমান ট্ৰিটি কৰিছে কিন্তু সেইটা বন্ধুমূলক ট্ৰিটি, যে তুমি ধুনীয়াকে তোমাৰ অটনমি থাকা আৰু মই এইফালে মোৰ কাম কৰি আছো, তুমি তোমাৰ কাম কৰি থাকা। তো এতিয়া কি হ'ল, খামটিসকলক দুটা ভাগত বিভক্ত কৰা হ'ল। যিখিনি খামটি বৰ্ডাৰ এৰিয়াত আছে তেওঁলোকৰ মাজত 200 আৰ্মি গঠন কৰা হ'ল ব্ৰিটিছসকলৰ দ্বাৰা। তেওঁলোকে প্ৰটেকশ্যনৰ কাৰণে কাম কৰিব, যেনেকে বৰ্ডাৰ চিকিউৰিটি ফৰ্চে কৰে, আৰু তেওঁলোকে ব্ৰিটিছসকলক কোনো ধৰণৰ টেক্স দিব নালাগিব। যিখিনি খামটি ব্ৰিটিছসকলৰ মানে অধীনত আছে বা ব্ৰিটিছসকলৰ বন্ধু হিচাপে আছে। কিন্তু নাৰায়ণপুৰৰ ফালে যিখিনি খামটি লোক আছিলে তেওঁলোকৰ কিন্তু আকৌ অকণমান বৰ্ডাৰ এৰিয়াত নহয় ন সেইখিনি, গতিকে সেইখিনি মানুহে কিন্তু খামটি লোকসকলে টেক্স দিব লগা হৈছিল। তো কিমান বুদ্ধিয়ক আছিলে ভাবা ব্ৰিটিছসকল, নিজৰ স্বাৰ্থৰ কাৰণে যাক ব্যৱহাৰ কৰিব পাৰিছে সেই লোকৰ পৰা টেক্স লোৱা নাছিলে, কিন্তু যাক নিজৰ স্বাৰ্থত ব্যৱহাৰ কৰিব পৰা নাছিলে তাৰ পৰা টেক্স লৈছিল। কিন্তু দুইখিনিয়ে খামটি হয়, এইখিনি সেইকাৰণে মই খামটি ওৱান বুলি নামাকৰণ কৰিলো, এইখিনি খামটি টু বুলি নামাকৰণ কৰিলো। মানে এইখিনিতে খামটিসকলক তেওঁলোকে দুটা ভাগত অলপকে বিভক্ত কৰিলেই। আৰু এইখিনিতেতো গম পাইছোৱে আমি বুৰ্মিজসকল আছে এফিলে, এইটো আমাৰ ধৰা আমি আছাম বৰ্ডাৰ বুলি ভাবিব পাৰোঁ, এফিলে বুৰ্মা, এফিলে এইটো আছাম এৰিয়া, তেওঁলোকে বৰ্ডাৰত খামটিসকলক ৰাখি থৈ দিছে। এতিয়া এইখিনিতে আৰু এটা ইভেণ্ট হয়, ইম্পৰ্টেণ্ট ইভেণ্ট, সেইটো হৈ গ'ল 1835ত খামটিসকলৰ ওচৰতে আছিলে মটক কিংডম, যিটো বেংমাৰা যিটো মটক কিংডম আছিলে সেইটো খামটিসকলৰ ঠিক ওচৰতে আছিল। খামটিসকল আছিলে শদিয়াৰ ওচৰত, মটক আছিলে বেংমাৰাত, আৰু তেওঁলোকে অকণমান নিজৰ বৰ্ডাৰ শ্বেয়াৰ কৰে। এতিয়া খামটিসকলৰ হেড হৈ গ'ল শদিয়া খোৱা গোহাঁই, মটকসকলৰ হেড হৈ গ'ল বৰসেনাপতি, হয়নে? এতিয়া তেওঁলোকে বৰ্ডাৰৰ বিৰুদ্ধে এই তাঁতি চকুৱা লৈ পেলাই তেওঁলোকে লাগিলে কাজিয়া 1835ত, ঠিক আছে? তো এই যে তাঁতি চকুৱা লৈ যে কাজিয়া লাগিল, সেইটোতে সুযোগ লৈ পেলাই ব্ৰিটিছসকলে লগালগ তেওঁলোকৰ যি হেডবিলাক আছিলে লগালগ হেডৰ নাম চাম আঁতৰাই, আজিৰ পৰা এনেকুৱা হেডছেট নাথাকিব, তোমালোকে আমাৰ অধীনত কাম কৰিব লাগিব ডাইৰেক্ট। ব্ৰিটিছসকলে লগালগ শদিয়া কোহা গোহাঁই পষ্টটো আঁতৰাই পেলাই হয়তো তেওঁলোকক টেক্স দিবলৈ বাধ্য কৰিলে আৰু তেওঁ ডাইৰেক্ট তলত্যাগ কৰিলে। তো সেইটোৱে হৈ গ'ল আমাৰ খামটি ব্ৰিটিছ বিদ্ৰোহৰ আৰম্ভণি। মানে তেওঁলোকে আচলতে খামটি আৰু মটকসকলে লাগিছিলে যুদ্ধটো সীমা বিবাদৰ কাৰণে, কিন্তু সেইটোতে ব্ৰিটিছে সুবিধা লৈ পেলাই যে এইটোৱে চান্স, তেওঁলোককো দমন কৰিবই লাগিব, গতিকে শদিয়া কোহা গোহাঁই পষ্টটো আঁতৰাই দিলে আৰু ডাইৰেক্ট ৰুল কৰিবলৈ আৰম্ভ কৰিলে। সেইখিনি সময়তে আমি ক'ব পাৰোঁ যে খামটি ব্ৰিটিছ ৱাৰৰ আৰম্ভণি হৈ গ'ল। এইটো বৰ্ডাৰ ডিছপিউট হৈ গ'ল 1835ত খামটি আৰু মটকসকলৰ মাজত, মেইনলি শদিয়া কোহা গোহাঁই আৰু বৰসেনাপতিৰ মাজত। তাৰপিছতে খামটি ব্ৰিটিছ ৱাৰ 1839 ষ্টাৰ্ট। বহুত দীঘলীয়া যুদ্ধ হৈছিলে কিন্তু এইটো চোৱা, ডিউৰেশ্যন অফ দ্য ৱাৰ 1839ৰ পৰা 1843, 39, 40, 41, 42, 43, মানে 5 বছৰীয়া যুদ্ধ ডাঙৰ, যেনেকে ৱৰ্ল্ড ৱাৰ 1, ৱৰ্ল্ড ৱাৰ 2 হৈছিলে 5 বছৰীয়া নিচিনা। তো সেনেকে এই খামটি ব্ৰিটিছ বিদ্ৰোহো প্ৰায় 5 বছৰ ধৰি চলিছিলে। আৰু এই খামটিসকল কম নাছিলে, তেওঁলোকে কি কৰিলে চোৱা, পলিটিকেল এজেণ্ট কৰ্ণেল আদাম হোৱাইটক হত্যা কৰিলে আৰু লগতে 80 ব্ৰিটিছ চলজাৰক তেওঁলোকে হত্যা কৰিলে। বহুত ডাঙৰ ইভেণ্ট এটা হৈ গ'ল। গতিকে পিছত কি হ'ল, সেইখিনি যি বিদ্ৰোহ হ'ল সেইখিনি সময়ত এই আমি যে শুনিছিলো মাইলছ ব্ৰনছন, নাথান ব্ৰাউন, এই মাইলছ নাথান ব্ৰাউনে সেইখিনি সময়ত কিছুমান মিছনেৰী ৱৰ্ক কৰি আছিল তাতে,
পঢ়া শুনাৰ প্ৰসাৰৰ কাৰণে, ধৰ্মীয় প্ৰসাৰৰ কাৰণে সেই মিছনেৰী ৱৰ্কবিলাকত ব্যাহত জন্মিল। সেই যুদ্ধখনে ব্যাহত জন্মালে তেওঁক সেই তাৰ পৰা বেলেগ জেগালৈ শ্বিফ্ট কৰিবলৈ বাধ্য কৰোৱা হ'ল। গতিকে এই বিদ্ৰোহৰ কিছুমান মানে বেয়া প্ৰভাৱো আছে। সেয়া হ'ল নাথান ব্ৰাউনৰ যি মিছনেৰী ৱৰ্ক, আমি সদায় আছামিজ লিটাৰেচাৰত মাইলছ ব্ৰনছন আৰু নাথান ব্ৰাউনৰ নাম লওঁ। ই নাথান ব্ৰাউনৰ যি কৰ্মৰাজী আছিলে, তেওঁ কৰ্মৰাজীত ব্যাঘাত জন্মিছিল এই যুদ্ধখনৰ কাৰণে। তাৰপিছতে এই 5 বছৰীয়া যুদ্ধৰ অন্তত ব্ৰিটিছসকলে খামতি এৰিয়াটো কেপচাৰ কৰিলে, এনেক্স কৰিলে। আৰু তেওঁলোকে কি কৰে জানানে, সদায় এনেক্স কৰি পেলাই যাতে সেই মানে ৰাজ্যখনৰ লোকসকল যাতে বেলেগ বেলেগ জেগাত সিঁচৰিত হৈ যায়, তেওঁলোকে যাতে পুনৰ একেলগ হৈ পেলাই যাতে যুদ্ধ বা বিদ্ৰোহ কৰিব নোৱাৰে, সেইকাৰণে কি কৰে তেওঁলোকক লোকসকলক বেলেগ বেলেগ জেগাত থিতাপি লগাই দিয়ে। কাৰোবাক ধেমাজিত থৈ দিলে, কাৰোবাক নাৰায়ণপুৰৰ ফালে লৈ গ'ল, কাৰোবাক সেই লাহোৱালৰ ওচৰত থকা মাইজানলৈ লৈ গ'ল, কাৰোবাক ডিব্ৰুগড়ত থৈ দিলে, মানে সিঁচৰিত কৰি পেলাই যাতে কেতিয়াও একেলগ হৈ পেলাই তেওঁলোকে বিদ্ৰোহ চিদ্ৰোহ কৰিব নোৱাৰে। সেইটো এটা ডাঙৰ টেকনিক তেওঁলোকৰ। যেনেকে তেওঁলোকে বংগভংগ কৰিলে, তেওঁলোকে তেনেকে চেপাই মেটনি হিন্দু মুছলিমৰ মাজত যুদ্ধ লগালে, সদায় মানে বস্তুখিনি ভাগ ভাগ কৰি পেলাই। আৰু সেই ভাগ ভাগটোৰ মানে আমি বহুত বেয়াকে বলি হলো। এতিয়াও আমি আমি নিজৰ ওচৰ চুবুৰীয়া মানুহৰ মাজত এতিয়াও আমি সেই বস্তুটো দেখা পাওঁ। এতিয়াও আমি দেখা পাওঁ যে ইজনে সিজনক আমি ভাল নাপাওঁ, ইজনে সিজনক আমি বেয়াটো বিচাৰোঁ। তো সেইখিনি ব্ৰিটিছসকলৰ ডিফাৰেণ্ট টাইপ অফ এক্সপেৰিমেণ্টৰ প্ৰভাৱ হয় এইটো। তেওঁলোকে যিমান দিন শাসন কৰিছিলে, সদায় বেলেগ বেলেগ এক্সপেৰিমেণ্ট কৰিছিলে যাতে আমাৰ ভাৰতীয় লোকসকলৰ মাজত মানে বিভিন্ন ধৰণৰ বেমেজালি সৃষ্টি কৰিব পাৰে, বেয়া পোৱা পুৰি সৃষ্টি কৰিব পাৰে। আগতেও আছিলে, কিন্তু আগতকৈ বেছিকৈ বস্তুটো গাঢ় হৈ গ'ল, বেছি দলৈকে সোমাই গ'ল ব্ৰিটিছসকলৰ সময়খিনি। গতিকে সেইটো এটা বহুত ডাঙৰ এটা বস্তু, বেয়া বস্তু, যাৰ কাৰণে আমি বহুত কষ্ট কৰি আমি পিছ পৰিব থাকিব লগা হয়, আমাৰ নিজৰ মানুহখিনিৰ মাজত থকা মিল নথকাৰ কাৰণে। আমাৰ মানুহখিনিৰ মাজত মিল থাকিলেহে আমি বহুত বেছিকৈ আগুৱাই যাব পাৰিম। কিন্তু তো এইখিনি আছিলে আজি আমাৰ পইণ্ট। আমি খামতি ব্ৰিটিছ বিদ্ৰোহ বা খামতি ব্ৰিটিছ ৱাৰ 1839ৰ বিষয়ে ডিছকাছ কৰিলোঁ। আৰু এতিয়া এইটো মানে অৰুণাচল প্ৰদেশৰ ডেপুটি চিফ মিনিষ্টাৰে ডিমাণ্ড কৰিছে যে এইটো অফিচিয়েলি এনাউন্স হ'ব লাগে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা, যে এইটো আছিলে ফাৰ্ষ্ট ইণ্ডিপেণ্ডেন্স, ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেন্স ব্ৰিটিছৰ এগেইনষ্টত 1839। যিহেতু আমি সাধাৰণতে চিপাহী বিদ্ৰোহৰ কথাই কৈ থাকোঁ সদায়, কিন্তু তাৰ আগতেও যে আমাৰ বিশেষকৈ গুমধৰ কোঁৱৰৰ বিদ্ৰোহ, পিয়লি ফুকনৰ বিদ্ৰোহ, তাৰপিছতে এয়া খামতি বিদ্ৰোহ, সেইবিলাক যে হৈছিল এইবিলাক সদায় ইগনোৰ কৰা যায়, ঠিক আছে। কিন্তু এইটো এটা ঠিকে আছে, এইবিলাক এনেকুৱা আমি তেতিয়াহে ৰিজনেল মানুহখিনিয়ে বস্তুবিলাক ভালকে ধ্যান দিব। যেতিয়ালৈকে আমাৰ ৰিজনেল নিউজ এটা নেশ্যনেল নিউজ নহয়, তেতিয়ালৈকে আমি বস্তুবিলাক ইগনোৰে কৰি থাকোঁ। সেইকাৰণে ৰিজনেল বস্তুবিলাক কেতিয়াবা নেশ্যনেল নিউজ হোৱাটো দৰকাৰী, তেতিয়া আমাৰ আমাৰ ৰিজনেল লোকসকলে তেতিয়াহে বস্তুবিলাক গুৰুত্ব দিয়ে। গতিকে এইটো মই ভাবোঁ এটা ভাল পদক্ষেপ তেওঁৰ। তেতিয়াহে আমাৰ ল'ৰা ছোৱালীখিনি ধ্যান দিব যে বিদ্যুৎনো কি আছিলে, খামতিসকলনো কোন আছিলে, তেওঁলোকনো ক'ত আছিলে। সেইকাৰণে আমি পঢ়িছোঁ এতিয়া। তো সেইকাৰণে আমি থেংক ইউ জনাইছোঁ মানে আমাৰ এইটো ভিডিঅ'ৰ যোগেদি, যে এনেকুৱা হ'ব লাগে, এইবিলাকৰ যোগেদি এটা এৱেৰনেছ আহে, আমি যিমানখিনি পাৰোঁ বেছি এৱেৰ হ'ব পাৰিম। তো আমি পুংখানুপুংখ জ্ঞান চেনেলটোৰ যোগেদি এনেকৈ আমি আছাম হিষ্ট্ৰী, আছাম পলিটি, আছাম জিঅ'গ্ৰাফী, আছাম আছামিজ লিটাৰেচাৰ, আৰ্ট এণ্ড কালচাৰ ডিছকাছ কৰিছোঁ। তাৰোপৰি ৰ'ল অফ আছাম ইন ইণ্ডিয়াৰ স্পীড অফ মুভমেণ্ট ডিছকাছ কৰিছোঁ। তাৰপিছতে ব্ৰহ্মপুত্ৰ ৰিভাৰ ছিষ্টেম, ব্ৰিজেছ অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ, নেশ্যনেল পাৰ্ক, টাইগাৰ ৰিজাৰ্ভ, ৱাইল্ড লাইফ চেংচুৰিজ, বায়'স্ফিয়াৰ ৰিজাৰ্ভ, এলিফেণ্ট ৰিজাৰ্ভ, সেইখিনি ডিছকাছ কৰিছোঁ। তাৰোপৰি আমি ট্ৰিক ইউজ কৰি আছাম মেপখন ব্যৱহাৰ কৰিবলৈ শিকিছোঁ। সেনেকৈ আমি বহুতখিনি বস্তু লাহে লাহে কভাৰ কৰিবলৈ চেষ্টা কৰি আছোঁ। যদিহে আমাৰ কণ্টেণ্টখিনি উপযোগী বুলি ভাবিছে, তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। থেংকছ ফৰ ৱাচিং। নেভাৰ ষ্টপ লাৰ্ণিং, ষ্টে ছেফ এণ্ড হেল্ডি। আৰু আমি প্ৰত্যেকটো ভিডিঅ'ৰ যিখিনি কণ্টেণ্ট থাকে বা যিটো PDF ফাইল থাকে, আমি কমেণ্ট ছেকশ্যনতে প্ৰভাইড কৰোঁ, যাতে ষ্টুডেণ্টৰ বেছি সুবিধা হয় কিবা এটা বস্তু ৰিভিজনৰ কাৰণে যাতে চাব পাৰে। থেংক ইউ ছ' মাছ।